Subscribe now and press the bell icon. Never miss an update. Hello students, আমি আজি আৰম্ভ কৰিম ইনইকুৱালিটি অসমীকা যেটো বহুত ইম্পৰ্টেণ্ট হয় তোমালোকৰ যদি জেডাবলি বা যিকোনো এন্ট্ৰেন্সৰ কাৰণে তোমালোক যেতে যাবা এই ইনইকুৱালিটি চেপ্টাৰটো বহুত ইম্পৰ্টেণ্ট হয় ইউজ হ'ব হয় এইবিলাক ডাইৰেক্ট কুৱেশ্যন যদি নাহে ডাইৰেক্ট ইউজ হয় প্ৰত্যেকতে বেছিভাগ এই ইনইকুৱালিটি বিলাক ইউজ হয় তো ফাৰ্স্ট অফ অল ইনইকুৱালিটি মানে কি যেনেকুৱা তোমালোকে পাইছিলা ইকুৱেশ্যন মানে কেনেকুৱা যে ইকুৱেল চিম্বলটো থাকিব লাগে লেফট সাইডত কিবা এটা থাকে ভেৰিয়েবল ৰাইট সাইডত কিবা এটা কনস্ট্যান্ট বা কিবা এটা থাকে তেতিয়া আমি কি কওঁ এটো ইকুৱেশ্যন বুলি কওঁ যেনে x = 0 ইজ এ ইকুৱেশ্যন হয় না এটো কয় ইকুৱেশ্যন কিন্তু ইনইকুৱালিটি এটো কেতিয়া কম যদি এনেকুৱা টাইপৰ ইকুৱেশ্যন হয় কিন্তু কি তোমাৰ ইয়াতে লেস দেন নাইবা লেস দেন ইকুয়াল টু নাইবা গ্রেটার দেন ইকুয়াল টু যদি থাকে তেতিয়া তাক কম আমি ইনইকুয়ালিটি যেনেকুৱা তুমি চোৱা যে x গ্রেটার দেন 0 তাৰ মানে x ৰ মান যিখিনি আছে 0 তকৈ ডাঙৰ x ৰ মান 0 তকৈ ডাঙৰ তো এইটোক আমি কওঁ ইনইকুয়ালিটি এটা ইনইকুয়ালিটি ঠিক আছে x ৰ মান বৰ 0 তকৈ ডাঙৰ এটো কম আমি ইনইকুয়ালিটি তো এই সিম্বল চাইটা থাকিলে তাক কম আমি ইনইকুয়ালিটি যেনেকুৱা তুমি চোৱা যে 2 লেস দেন 4 এটো এটা ইনইকুয়ালিটি বুলি কম এটো ইনইকুয়ালিটি এটো হৈছে ট্ৰু হয় না 2 যেটো 2 আছে 4 তকৈ সৰু এটো সদায় সত্য হয় তো এটো হৈছে ট্ৰু কিন্তু মই যদি এনেকুৱা কৰি লিখো এটো ফলস ঠিক আছে তো এটা ইনইকুয়ালিটি ট্ৰু হ'ব পাৰে ফলস হ'ব পাৰে তো এটো ডিপেন্ড কৰিব তুমি এটো চাইলে বুজি পাবা কিন্তু এটো কি ভেৰিয়েবল আছে ইয়াতে ভেৰিয়েবলটো বুজাইছে x ৰ ভ্যালু বিলাক 0 তকৈ ডাঙৰ ঠিক আছে এতিয়া তুমি যদি সেট পঢ়িছা তোমালোকে তেতিয়া জানিছা আৰু যদি পঢ়া নাই তেতিয়া হলে চাই লোৱা অলপ একপ লগা আছে ইন্টাৰভেল ফাৰ্স্ট তুমি ইন্টাৰভেলটো বুজি লোৱা ইন্টাৰভেল কাক কয় ইন্টাৰভেল অন্তৰাল অসমীয়াত কয় অন্তৰাল তো ইন্টাৰভেলটো এনেকুৱা বুজায় ইন্টাৰভেল চাইটা হয় এটো কোৱা হয় ক্লোজড ইন্টাৰভেল বুজাইছো গোটেইখিনি বুজাই আছো এটো কয় ক্লোজড ইন্টাৰভেল তাৰপিছত তোমাক যদি এনেকুৱা কৈ থাকে এনেকুৱা সিম্বল থাকে অর এই সিম্বল যদি থাকে এটো বুজায় ওপেন ইন্টারভেল এটো হৈছে ক্লোজ ইন্টারভেল এটা মিনিংটো বুজিবা ইন্টারভেলৰ মিনিংটো কি তোমাক ধৰা দিছে যে 2 আৰু 3 এনেকুৱা কৈ দিছে এটো বুজিবা ক্লোজড ইন্টারভেল এটা ক্লোজড ইন্টারভেল এটো কি বুজাইছে যে ইয়াৰ ভিতৰত এই যে 2 আৰু 3 আছে ইয়াৰ ভিতৰত 2 আৰু 3 ৰ মাজত যিমান ৰিয়েল নাম্বাৰ আছে গোটেইটা ৰিয়েল নাম্বাৰ ইয়াৰ ভিতৰত আছে এইটোৰ ভিতৰত এই সিম্বলৰ ভিতৰত তুমি ৰিয়েল লাইন চোৱা এটো ৰিয়েল লাইন সংখ্যা ৰেখাত এটো ধৰা 2 পইণ্ট এটো হৈছে 3 পইণ্ট এটা 2 আৰু 3 ৰ মাজত কিমানটা সংখ্যা আছে কিমানটা বাস্তৱ সংখ্যা আছে তো কি হ'ব ইনফাইনাইট হ'ব না নাই ইয়াতে তো অসংখ্য আছে ইনফাইনাইট ৰিয়েল নাম্বাৰস তো এই যে ইনফাইনাইট ৰিয়েল নাম্বাৰ যে আছে 2 ৰ পৰা আৰম্ভ কৰি 3 লৈকে আৰু 2 আৰু 3 দুটা লৈ যিমান কেটা ৰিয়েল নাম্বাৰ আছে আমি হেই গোটেইটা ৰিয়েল নাম্বাৰক এইটো সিস্টেমত লিখো ইয়াতে লিখো 2 ৰ পৰা 3 লৈকে এইখিনি বুজাইছে যেতিয়া তোমাক এনেকুৱা কৈ থাকিব যে 2,3 ওপেন ইন্টাৰভেল তেতিয়া কি বুজিবা যে 2 আৰু 3 এই 2 আৰু 3 বাদ দি এই দুটাক বাদ দিব লাগিব 2 আৰু 3 বাদ দি মাজত যিমান কেটা ৰিয়েল নাম্বাৰ আছে অসংখ্য হ'ব যিমান ৰিয়েল নাম্বাৰ আছে গোটেইটা বুজাইছে এইটো ওপেন ইন্টাৰভেল 2,3 বুজি পালা তো ক্লোজড ইন্টাৰভেল আৰু ওপেন ইন্টাৰভেলৰ মাজত ডিফাৰেন্সটো বুজি লোৱা যে ক্লোজড ইন্টাৰভেলত যে 2 আৰু 3 দুটা ইনক্লুড কৰিছো ইনক্লুড মানে ভিতৰত আছে আৰু ওপেন ইন্টাৰভেলৰ ক্ষেত্ৰত কি হৈছে 2 আৰু 3 বাদ দিয়া হৈছে না 2 আৰু 3 বাদ দি ভিতৰত যিমান কেটা ৰিয়েল নাম্বাৰ আছে গোটেইটা বুজাইছে ওপেন ইন্টাৰভেল আৰু ক্লোজ ইন্টাৰভেলে 2 আৰু 3 লৈ আৰু মাজৰ যিমান কেটা ৰিয়েল নাম্বাৰ আছে গোটেইটা লৈ বুজাইছে ক্লোজ ইন্টাৰভেল ধৰি পাইছা গতিকে আমি ইয়াতে কব পাৰো যে যদি x 2,3 ভিতৰত থাকে x এটা 2,3 ভিতৰত যদি থাকে তেতিয়া আমি কব পাৰিম যে x ৰ মানটো হ'ব 3 ৰ পৰা আৰম্ভ কৰিব 2 লৈকে ইকুয়াল আছে এটা ইকুয়াল দিছো ইকুয়াল মানে x ৰ মান 2 হ'ব পাৰে 2 তকৈ ডাঙৰ হ'ব পাৰে x ৰ মান 3 হ'ব পাৰে 3 তকৈ সৰু হ'ব পাৰে এটো বুজাইছে ক্লোজডৰ কাৰণে
যদি x টো ইয়াৰ ভিতৰত থাকে ওপেন ইন্টারভেল 2,3 থাকে তেতিয়া তুমি কবা যে 2 লেস দেন x লেস দেন 3 তাৰ মানে ইয়াতে কৈছে কি x ৰ মান 2 নহব 2 তকৈ ডাঙৰ হ'ব x ৰ মান 3 নহব 3 তকৈ সৰু হ'ব তো এইদৰে তোমাক ওপেন ইন্টারভেল ক্লোজ ইন্টারভেলৰ কথা বুজাইছে তোমালোকে যদি সেট পঢ়িছা সংহতি যদি পঢ়িছা এটো জানিছা অলৰেডি পাই আহিছা আৰু যিহেতু পঢ়া নাই এতিয়া বুজি লোৱা তো ক্লোজ ইন্টারভেল ওপেন ইন্টারভেলটো বুজি পালা ক্লোজ মানে 2 আৰু 3 ইনক্লুড কৰিছো ওপেন মানে 2 আৰু 3 এক্সক্লুড কৰিছো ধৰি পাইছা এতিয়া এটো কোৱা ক্লোজ এটো কোৱা ওপেন এতিয়া তোমাক আছে এতিয়া আছে সেমি ক্লোজড অর সেমি ওপেন ইন্টারভেল যে সেমি ক্লোজ সেমি ওপেন অর্ধ মুক্ত বা অর্ধ বন্ধ আধা খোলা আছে আধা বন্ধ আছে তো এনেকুৱা টাইপৰ হ'ব তোমাৰ দুটা হ'ব এটোটা হ'ব একফালে বন্ধ কৰা আছে একফালে খুলি দিয়া আছে নাইবা তুমি এনেকুৱা ক'ব পাৰবা a, b এটো ক্লোজড তো এই দুই ধৰণৰ হলে এটো কোৱা হয় সেমি ক্লোজ বা সেমি ওপেন এটা সংখ্যাৰ ৰেখা চোৱা ধৰা তোমাক 2 আৰু 3 কথাই কও 2 আৰু 3 কথাই কও ধৰা তোমাৰ এটো দিছে যে 2,3 যে 2 ৰ পৰা স্টার্ট কৰিম 3 লৈকে যাম কিন্তু 3 নলও আমি 3 টো এক্সক্লুড কৰিম কাৰণ এটো ওপেন আছে তো 3 টো বাদ দিলা আৰু 2 টো ইনক্লুড কৰিলা তো এইখিনি হৈছে এইখিনি বুজাইছে এইটো বুজাইছে সেমি ক্লোজড ঠিক আছে সেমি ক্লোজ বুজাইছে বা সেমি ওপেন বুলি ক'ব পারবা তো 2,3 মান এনেকুৱা বুজাইছে 2 ৰ পৰা স্টার্ট হ'ব 2 তো আছেই আৰু 3 নাই 3 লৈকে যাব বুঝল না 3 তকৈ সৰু লৈকে যাব 3 টো নহয় তো এটো বুজাইছে সেমি ক্লোজ আৰু সেমি ওপেন তো একেদৰে তোমাৰ সেমি তোমাৰ এটো হ'ব যে ওপেন টু 3 টু ক্লোজ যদি দিও তেতিয়া কি হ'ব তেতিয়া হ'ব যে x ৰ মান এটো ওপেন দিছো x ৰ মান 2 তকৈ ডাঙৰ 3 বা 3 তকৈ সৰু 3 বা 3 তকৈ সৰু লেস দেন অর ইকুয়াল টু 3 বুঝি পালা না যদি ইয়াৰ ভিতৰত কিবা এটা x থাকে তাহলে x ৰ মানটো হয়তো 3 ৰ সমান হ'ব নাইবা 3 তকৈ সৰু হ'ব আৰু x ৰ মানটো সদায় 2 তকৈ ডাঙৰে বুজাইছে মানে 2 নহব কাৰণ এটো ওপেন কৰি দি আছে বুঝি পালা না তো এইদৰে সেমি ওপেন সেমি ক্লোজড ইন্টারভেল ওপেন ইন্টারভেলটো আমি লিখিব পাৰো এতিয়া যদি মই কও সবা যেনেকুৱা সবা মই ইয়াতে লৈছো 2,4 মই লৈছো 2,4 এটা 2,4 ৰ ভিতৰত তুমি ক'ব পাৰবা যে 3 ইয়াৰ ভিতৰত আছে ক'ব পাৰবা 3 ইয়াৰ ভিতৰত আছে তো হেই যে কম যে 3 ইজ ইন ক্লোজ ইন্টারভেল 2,4 এই যে ল্যাঙ্গুয়েজটো কলো যে এইখিনিক আমি এইদৰে বুজাম যে 3 বিলংস টু এই যেটো সিম্বল এই সিম্বলটো কোৱা হয় বিলংস টু মানে 3 টো ইয়াৰ ভিতৰত আছে যদি মই লিখিছো যে c belongs to a, b তেতিয়া বুজি পাবা কি যে c হৈছে ইয়াৰ ভিতৰত থকা এটা এলিমেন্ট ইয়াৰ ভিতৰত থকা এটা নাম্বাৰ c টো বুজাইছে belongs to আৰু যদি মই ইয়াতে কাটি দিও belongs to যদি কাটি দিও তেতিয়া বুজি পাবা c ইয়াৰ ভিতৰত নাই যদি তোমালোকে সংগতি পঢ়িছা এখিনি পাই আহিছা সেট যদি পঢ়িছা আৰু সেট পঢ়া নাই ইয়াতে বুজি লোৱা এখিনি তো এইখিনি হল এতিয়া তুমি বুজিবা ধৰা মই কলো যে x belongs to 2,4 তেতিয়া তুমি বুজি পাবা কি যে x হৈছে 2 আৰু 4 ৰ ভিতৰত থকা এটা নাম্বাৰ আৰু যেহেতু ওপেন আছে তো তুমি ক'ব পাৰবা যে x ৰ মান 2 তকৈ ডাঙৰ 4 তকৈ সৰু এইখিনি ক'ব পাৰবা ইকুয়াল দিব নালাগে কাৰণ ওপেন আছে ধৰা তোমাক কলো যে x belongs to close interval 2,4 আৰু 4 টো ওপেন কৰি দিলো তেতিয়া তুমি ক'বা যে x ৰ ভ্যালু 2 তকৈ ডাঙৰ হ'ব বা ইকুয়াল হ'ব ক্লোজ আছে আৰু 4 তকৈ সৰু হ'ব যদি কও x belongs to 2,4 4 টো ক্লোজ কৰিলো তেতিয়া বুজি পাবা x ৰ মান যদি x ৰ মান 2 তকৈ ডাঙৰ 4 বা 4 তকৈ সৰু ইয়াতে ক্লোজ আছে মানে ইয়াতে ইকুয়াল দিবা যদি ইয়াতে ক্লোজ 4 ত ক্লোজ আছে তেতিয়া 4 ত ইকুয়াল আহিব মানে 4 টো ইনক্লুড হ'ব তো এইদৰে হ'ব আকৌ তোমাক যদি দিও যে x belongs to closed interval 2,4 তেতিয়া তুমি কবা x ৰ মান 4 বা 4 তকৈ সৰু 2 বা 2 তকৈ ডাঙৰ তো এইদৰে তোমাৰ ইনইকুয়ালিটি বিলাক বুজাই আছে ইন্টারভেলৰ কাৰণে বুজিলা না ইন্টারভেলৰ কাৰণে এখিনি বুজাইছে এতিয়া নেক্সট বুজিবা আৰু বহুত বুজিব লগা আছে ইয়াতে চাই লোৱা এইটো এটা সংখ্যা ৰেখা ৰিয়েল লাইন এইটো ৰিয়েল লাইন ধৰা এইটো হৈছে 0
বুজি লোৱা এইটো হৈছে 0 0 ৰাইট সাইডত যিবিলাক থাকিব এইবিলাক হয় পজিটিভ নাম্বাৰস এইফালে পজিটিভ নাম্বাৰস আৰু এইফালে নিগেটিভ নাম্বাৰস ঠিক আছে এতিয়া ইয়াতে 0 হলে ইয়াতে ধৰা 1 2 3 4 এটো যাই থাকিব যাই একদম লাস্ট কিমান লৈ যাব যিমান দূৰ লৈ যাব আমি কম ইনফিনিটি লৈ যাব এইটো সিম্বল ইনফিনিটি পাইছা তোমালোকে ইনফিনিটি বুলি কও না অখিম আৰু এটো ক মাইনাস ইনফিনিটি লেফট সাইডত থাকিলে মাইনাস ইনফিনিটি রাইট সাইডত থাকিলে প্লাস ইনফিনিটি মনত ৰাখিবা ইনফিনিটি এটা ৰিয়েল নাম্বাৰ নহয় বাস্তৱ সংখ্যা নহয় মাইনাস ইনফিনিটি বাস্তৱ সংখ্যা নহয় ঠিক আছে গতিকে যেটো বাস্তৱ সংখ্যা ৰিয়েল নাম্বাৰ যে ক বাস্তৱ সংখ্যা এই বাস্তৱ সংখ্যাক আমি লিখো আৰু যে মাইনাস ইনফিনিটিৰ পৰা আৰম্ভ হ'ব প্লাস ইনফিনিটি লৈকে যাব আৰু মই ইয়াতে ওপেন কিয় দিলো কাৰণ ইনফিনিটি টু ৰিয়েল নাম্বাৰ নহয় তো গতিকে ইনফিনিটি বাদ দিব লাগিব আৰু বাদ দিয়া মানে ওপেন ইয়াতে মাইনাস ইনফিনিটি বাদ দি মানে ওপেন সো ৰিয়েল নাম্বাৰক আমি লিখো মাইনাস ইনফিনিটিৰ পৰা প্লাস ইনফিনিটি আৰু ইয়াক এই ৰিয়েল নাম্বাৰক আমি ডিনোট কৰো ঠিক আছে আমি শৰ্ট ফৰ্মত লিখো এইটো সিম্বল দি লিখো এটো আর নিচিনা এটো বুজায় ৰিয়েল নাম্বাৰস ঠিক আছে এইটোৰ ভিতৰত সকলো ৰিয়েল নাম্বাৰখিনি আছে মাইনাস ইনফিনিটিৰ পৰা প্লাস ইনফিনিটি লৈকে এতিয়া বুজিবা ধৰা এটো ৰিয়েল লাইন এটো 0 ধৰা আমাৰ এইখিনি বুজাব লাগে যে 2 ৰ পৰা আৰম্ভ কৰি এইখিনি বুজাব লাগে সাপোজ এইখিনি আমাক বুজাব লাগে ইন্টারভেল হিচাপত হা এইখিনি তো তুমি কি কবা যে 2 ৰ পৰা আৰম্ভ কৰিম কাৰণ 2 টো আছে এই ডাৰ্ক কৰি দিছো 2 টো আছে 2 ৰ পৰা একদম ইনফিনিটি লৈকে যাব গতিকে আমি এই যেটো ডায়াগ্ৰাম আঁকিলো ইয়াক আমি এইটো এক্সপ্ৰেস কৰিম যে 2 টো ক্লোজ কৰিম আৰু ইনফিনিটি লৈকে যাব ইনফিনিটি ওপেন কৰিম বুজি পাইছা যদি মই ইয়াতে -1 ৰ পৰা এইখিনি বুজাও এইখিনি যদি বুজাব যাও -1 ৰ পৰা তেতিয়া আমি বুজাম মাইনাস ইনফিনিটিৰ পৰা -1 লৈকে এটো ক্লোজ হ'ব -1 টু ক্লোজ বুঝল না মাইনাস ইনফিনিটিৰ পৰা -1 এটা এই যে ইন্টারভেল যে লিখি আছে মই ইন্টারভেলত তোমালোকে এইটো এটা চাবা সদায় আমি লেফটৰ পৰা ৰাইট লিখি আছো চোৱা লেফটৰ পৰা ৰাইট হয় না মাইনাস ইনফিনিটিৰ -1 2 ৰ পৰা ইনফিনিটি লেফট সাইডৰ পৰা ৰাইট সাইড লৈকে যাই আছো তাৰ মানে এইটো সৰু হয় এইটো ডাঙৰ হয় আমি যে লিখো a, b যে লিখো ইয়াতে a টো সৰু বিতকৈ a টো b ৰ তুলনাত সৰু বুজিলা ধৰা এটা ইন্টারভেল দিছো মই a, b যদি কও এইটো ইন্টারভেলত a আৰু b সমান যদি কও যে a আৰু b সমান তেতিয়া তুমি কি কবা যে এইটো ইন্টারভেলত অনলি এটা এলিমেন্ট আছে অনলি এটাই এলিমেন্ট যদি মই কৈছো যে 2, 2 ক্লোজ কৰি দিলো তেতিয়া বুজি পাবা ইয়াৰ ভিতৰত বুজাইছে কেনেকুৱা কয় যে x ৰ মান 2 বা 2 তকৈ সৰু আৰু 2 বা 2 তকৈ ডাঙৰ তো কেনেকুৱা কি নাম্বাৰ আছে x ৰ মান 2 বা 2 তকৈ ডাঙৰ আৰু 2 বা 2 তকৈ সৰু কি নাম্বাৰ আছে এটাই আছে x = 2 এটাই আছে সো এইদৰে আমি ইনইকুয়ালিটিটো বুজাই পাৰো ঠিক আছে তো এইদৰে তোমালোকে ইনইকুয়ালিটি শিকিবা তো আজি শিকিলা ইন্টারভেলটো শিকিলা ইয়াৰ পিছত আমি শিকিম ডাইৰেক্ট ইনইকুয়ালিটি চেপ্টাৰটো কাৰণ এইখিনি সেটৰ পৰা লৈ আহিছো ঠিক আছে এইখিনি ইনইকুয়ালিটিত নাই এটো সেটৰ পৰা অলপখিনি শিকাই দিলো এতিয়া নেক্সট আমি আৰম্ভ কৰিম ইনইকুয়ালিটি হ'ব আজি থ্যাংক ইউ